Dibrugarh Jakat and Imdad Foundation or Udugot Hukurbar Sthaniya Garden Treatot Hompurno COVID Niti Niyam Mani 2021 Borhor Babe Jakat Aru Imdad Hamogri Aru Check Homo Bitoron Kora Hoy Onusthanon Mukha Otiti Hisabe Uposthit Thake Dibrugarh Jilar Upayukto Pallab Gopal Jha Pallab Gopal Jhae এনেড হর্নর উদ্যোগে সমাজৰ বৃহত উপকার করে আৰু আসনি সমূহৰ জৰিয়তে দুখীয়াসকল উপকৃত হয় বুলি জনায় জাকাতৰ ধনেৰে ব্যয় কৰা এখন হুইল চকীৰ লগতে কেইবাখনো চেক উপায়ুক্ত গৰাকীয়ে হিতাধিকাৰীক প্ৰদান কৰে অনুষ্ঠানৰ আৰম্ভণিতে ডিব্ৰুগড়ৰ সদৰ কাজী মৌলানা আইনান জুৱেৰিয়ে জাকাত ইমদাদ সম্পৰ্কে সম্যক ধাৰণা দিয়াৰ লগতে দুৱাৰে অনুষ্ঠান আৰম্ভ কৰে অনুষ্ঠানত উপস্থিত থাকে ডিব্ৰুগড় জিলাৰ স্কুলসমূহৰ পৰিদৰ্শিকা দীপিকা চৌধুৰী আৰু চক্ৰ বিষয়া ঝৰ্ণা পাটগিৰি জাকাত এণ্ড ইমদাদ ফাউণ্ডেশ্যন ট্ৰাষ্ট কমিটিখনে এনেধৰণৰ সমাজৰ গৰীব দুখীয়াক সহায় কৰা দুয়োগৰাকী বিষয়াই 21গৰাকী ট্ৰাষ্টিক ধন্যবাদ জ্ঞাপন কৰে এই অনুষ্ঠানতে স্কুল পৰিদৰ্শিকা দীপিকা চৌধুৰীয়ে 5,000 টকা ইমদাদ ফাউণ্ডেশ্যনৰ বাবে আৰু এগৰাকী ব্যক্তি মানসী নেওগে 3,000 টকা জাকাত এণ্ড ইমদাদ ফাউণ্ডেশ্যনৰ বাবে আগবঢ়ায় 2010 চনতে 21গৰাকী সদস্যৰে এটি ট্ৰাষ্ট গঠন কৰি তেতিয়াৰ পৰাই সমাজৰ গৰীব দুখীয়া ল'ৰা ছোৱালীক উচ্চ শিক্ষাৰ বাবে খৰচ আন কিছুমানক ঘৰ বান্ধি দিয়া ৰিক্সা ঠেলা মোবাইল দোকান ঘৰ মেৰামতি কৰি দিয়া চিলাই মেচিন কম্পিউটাৰ দিয়া দুখীয়া ৰোগীক বাহিৰলৈ চিকিৎসাৰ বাবে অৰ্থ সাহাৰ্য দিয়া আদি বিভিন্ন ব্যক্তিক জাকাত ফাউণ্ডেশ্যনে সহায় কৰি আহিছে ৰাষ্ট্ৰীয় আৰ্চাৰী খেলুৱৈ তথা টেঙাখাট কলেজৰ দ্বাদশ শ্ৰেণীৰ ছাত্ৰী আসমিনা বেগম ঔষধৰ প্ৰতিক্ৰিয়া বৰ্তমানে এইমছত চিকিৎসাধীন হৈ আছে আৰু তেওঁকো জিলা উপায়ুক্তগৰাকীয়ে জাকাতৰ 10,000 টকাৰ চেক বিতৰণ কৰে আৰু উপযুক্ত সহায়ৰ আশ্বাস দিয়ে জাকাত এণ্ড ইমদাদ ট্ৰাষ্টৰ সভাপতি ডাক্তৰ সাজিদ আহমেদ আৰু সম্পাদক নাছিৰ চুলতানে ট্ৰাষ্টৰ সদস্যসকলে কৰা কামৰ শলাগ লোৱাৰ লগতে এই জাকাত ফাউণ্ডেশ্যনে যি ধনী ব্যক্তিৰ পৰা জাকাত সংগ্ৰহ কৰিছে আৰু লগতে গাৰ্ডেন ট্ৰিটৰ মালিক কৰ্তৃপক্ষই যি বিনামূলীয়াকৈ অনুষ্ঠানটি পতাৰ বাবে প্ৰত্যেকবাৰে সহায় সহযোগ কৰিছে তাৰ বাবেও তেওঁলোকৰ শলাগ লয় আব্দুল খালেকে 2010 চনৰ পৰা আজিলৈকে সকলো তথ্য আৰু বুৰঞ্জী দাঙি ধৰি ৰাইজক ইয়াৰ সবিশেষ লিখিত আকাৰে দিয়ে আজি মুঠতে 1,21,000 টকাৰ চেক আৰু সামগ্ৰী 28গৰাকী জাকাত আৰু 3গৰাকী অন্যান্য সম্প্ৰদায়ৰ হিতাধিকাৰীক প্ৰদান কৰা হয় ব্যুৰো ৰিপৰ্ট ডবকা লাইভ